নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খণ্ডিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 26 জানুৱাৰী অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনা আছোৰা গুৰুত্বপূৰ্ণ খবৰ এবাৰ মাদ্ৰাসাক লৈ ডাঙৰ ঘোষণা কৰা হৈছে মাদ্ৰাসাৰ পাঠ্যক্ৰমৰ এবাৰ নতুন খালসলনি কৰা হৈছে পয়গম্বৰৰ লগতে এবাৰ ভগবান ৰামৰ বিষয়ে এবাৰ পঢ়ুৱা হ'ব মাদ্ৰাসাত মাদ্ৰাসাৰ শিক্ষাত এবাৰ ভগবান ৰামৰ বিষয়ে অন্তৰ্ভুক্ত কৰা হৈছে মাদ্ৰাসাৰ পাঠ্যক্ৰমত এই মুহূৰ্তত জনাই আছো ডাঙৰ খবৰ কিয়নো মাদ্ৰাসাত এতিয়া পয়গম্বৰৰ লগতে ভগবান ৰামৰ বিষয়ে দিব জ্ঞান মাদ্ৰাসাৰ পাঠ্যক্ৰমত সংলগ্ন হ'ব এবাৰ ভগবান ৰাম ৱাকফ বৰ্ডৰ অধীনত থকা মাদ্ৰাসাত ৰামৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰা হৈছে মাৰ্চ মাহৰ পৰা মাদ্ৰাসাত সন্নিৱিষ্ট হ'ব ভগৱান ৰামৰ কথা মাদ্ৰাসাৰ পাঠ্যক্ৰমত সংলগ্ন হ'ব ভগৱান ৰামৰ কথা আৰু মাদ্ৰাসাৰ শিক্ষাৰ্থী পয়গম্বৰৰ লগতে এইবাৰ ৰামৰ জ্ঞান দিবলৈ এই নতুন পদক্ষেপ লোৱা হৈছে উত্তৰাখণ্ডৰ ৱাকফ বৰ্ডে ঘোষণা কৰিছে এই কথা ভগৱান ৰামৰ ত্যাগ আৰু মহিমাৰ বিষয়ে জ্ঞান দিব এইবাৰ মাদ্ৰাসাৰ শিক্ষাৰ্থীক মাদ্ৰাসাত এতিয়া পয়গম্বৰৰ লগতে ভগৱান ৰামৰ বিষয়ে দিব জ্ঞান মাদ্ৰাসাৰ পাঠ্যক্ৰমত এবাৰ নতুন পাঠ্যক্ৰম নতুন বিষয় সংলগ্ন কৰা হৈছে আৰু ভগৱান ৰামৰ বিষয়টো এবাৰ মাদ্ৰাসাৰ পাঠ্যক্ৰমত সংলগ্ন কৰা হৈছে আৰু মাৰ্চ মাহৰ পৰা সেয়া মাদ্ৰাসাত পঢ়োৱা হ'ব আন এটা ব্ৰেকিং নিউজ হৈছে আজি গণৰাজ্য দিৱসৰ দিনটোতে এক ডাঙৰ ঘটনা সংঘটিত হৈছে এবাৰ পথ নিৰ্মাণৰ ফলক নথকাৰ বাবেই এগৰাকী আৰক্ষী জোৱানে প্ৰাণ হেৰুওৱাৰ পিছতে এতিয়া হোৱা ধোৱা লাগিছে এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ পথ নিৰ্মাণৰ ফলক নথকাৰ বাবেই প্ৰাণ হেৰুৱাইছে এইবাৰ আৰক্ষী জোৱান আলম ৰহমানে ফলক নিদিয়াৰ বাবেই ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে আৰক্ষী জোৱান আলম ৰহমানে আজিৰ এই পবিত্ৰ গণৰাজ্য দিৱসৰ দিনটোতেই এগৰাকী আৰক্ষী জোৱানৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰিছে পথৰ নিৰ্মাণ কাৰ্য চলি আছিল আৰু নিৰ্মাণ কাৰ্য চলি থকাৰ পাছতো ফলক লগোৱা হোৱা নাছিল কটাকাত দুহি পথত পুৱতি নিশা বালিৰ তলত বাইকসহ সোমাই পৰিছিল আৰক্ষী জোৱান আলম ৰহমান আৰু তাৰ পিছতেই এই ঘটনা মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে অসম আৰক্ষীৰ এজন জোৱান অসম আৰক্ষীৰ এই জোৱান আলম ৰহমান কৰ্তব্যৰ পৰা ঘৰমুৱা হওঁতেই দুৰ্ঘটনাত পতিত হ'ব লগা হৈছে আৰক্ষী জোৱান আলম অমায়িক স্বভাৱৰ আলম ৰহমানৰ মৃত্যুত এতিয়া অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে আৰু ফলক নিদিয়াৰ বাবেই এই ঘটনাৰ সন্মুখীন হ'ব লগা হৈছে আৰক্ষী জোৱান আলম ৰহমান আৰু এই গণৰাজ্য দিৱসৰ আজিৰ এই পবিত্ৰ দিনটোতেই এই খবৰে এতিয়া সকলোৰে অন্তৰ চুই গৈছে পৰৱৰ্তী খবৰটো হৈছে কন্যা সন্তানৰ পিতৃ মাতৃলৈ এই মুহূৰ্তত এটা ডাঙৰ খবৰ আছে যদি আপোনাৰ কন্যা সন্তান আছে তেন্তে এই খবৰটো আপুনি ভালদৰে শুনক আৰু শ্বেয়াৰ কৰক আজিয়ে আপুনি পৰীক্ষা কৰক সুকন্যা সমৃদ্ধিৰ একাউণ্ট এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ 10 বছৰৰ ভৰি দিয়াৰ নিদিয়াৰ পূৰ্বেই কন্যাৰ নামত মাহে জমা কৰক ধন আৰু জমা ধন জমাকৰ্তাই 21 বছৰৰ পিছত খুদে মূলে লাভ কৰিব 64 লাখ কোটি টকা মেচুৰিটিৰ সময় হোৱাৰ লগে লগে লাভ কৰিব এই ধনখিনি আপুনি যদি কন্যা সন্তানৰ পিতৃ মাতৃ তেন্তে এই খবৰটো আপোনাৰ কাৰণে অতিকৈ জৰুৰী কিয়নো সুকন্যা সমৃদ্ধি আঁচনিৰ অধীনত জমা কৰিব পাৰে কন্যা সন্তানৰ নামত এই ধন প্ৰতি মাহে 12,500 টকাকৈ জমা কৰিলে বছৰত হ'ব 150,000 কোটি টকা 7.6% পাব আপুনি সুদ আপোনাৰ কন্যাৰ 21 বছৰ বয়স সম্পূৰ্ণ হ'লেই লাভ কৰিব এই ধনখিনি আপুনি মাহে 12,500 টকাকৈ জমা কৰিলে 21 বছৰত হ'ব 22,50,000 কোটি টকা ইয়াৰ পিছত আপুনি সুদ লাভ কৰিব 41,29,634 টকা মেচুৰিটিৰ সময় সম্পূৰ্ণ হ'লে লাভ কৰিব 64 লাখ টকা কেনেকৈ পৰীক্ষা কৰিব আপোনাৰ একাউণ্ট অনলাইন বা অফলাইনতে আপুনি পৰীক্ষা কৰিব পাৰিব অফলাইনত পৰীক্ষা কৰিলে আপুনি বেংকলৈ যাব লাগিব অনলাইনত পৰীক্ষা কিদৰে কৰিব সেয়া জনাইছো ইণ্টাৰনেট বেংকিঙত লগ ইন আপুনি কৰিব লাগিব বেংকে দিয়া লগ ইন ক্ৰেডেনচিয়েল
সন্নিবিষ্ট করক আর আপনার একাউন্টর ব্যালেন্স আপনি পরীক্ষা করক কিন্তু অনলাইনত আপনি এইদরে অনলাইনত আপনি করিব নোৱাৰিব কোনো লেনদেন ধন জমা কৰ্তাই 21 বছৰৰ পিছত খুদে মইয়ে লাভ কৰিব 64 লাখ কোটি টকা মেচুৰিটিৰ সময় হোৱাৰ লগে লগে লাভ কৰিব এই ধন সুকন্যা সমৃদ্ধি আঁচনিৰ অধীনত জমা কৰিব পাৰে আপোনাৰ কন্যা সন্তানৰ নামত এই ধন পৰৱৰ্তী খবৰটো হৈছে মেট্ৰিক উত্তীৰ্ণই এবাৰ লাভ কৰিব চৰকাৰী চাকৰি হিমন্ত বিশ্ব শর্মাৰ ঘোষণাৰ পাছতেই আজিৰ গণৰাজ্য দিৱসত চাকৰিৰ বিজ্ঞাপনক লৈ কেইবাটাও নতুন ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই এই মুহূর্তে জনায় আছে এটা বিগ ব্রেকিং নিউজ হিমন্ত বিশ্ব শর্মা ঘোষণার পাছতে আহিছে চাকরির বিজ্ঞাপন মেট্রিক উত্তীর্ণের বাবে উলাইছে চাকরি অসম পুলিশত উলাইছে চাকরি আর মোট 264টা পদর বাবে উলাইছে চাকরি পুরুষের বাবে উলাইছে 186টা পদ আর মহিলার বাবে উলাইছে 78টা পদ আপুনি যদি মেট্রিক উত্তীর্ণ আছে তেন্তে আপোনাৰ বাবে এই খবৰটো অতি ভাল খবৰ কিয়নো আবেদনকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জত নাম পঞ্জীয়ন আপোনাৰ থাকিব লাগিব আৰু আপুনি শুদ্ধকৈ অসমীয়া ভাষা ক'ব জানিব লাগিব আবেদনকাৰীৰ বয়স কমেও 18 বছৰৰ পৰা 40 বছৰ পৰ্যন্ত হ'ব লাগিব কিদৰে তাৰ বাবে আবেদন কৰিব পাৰিব ইতিমধ্যে এটা অফিচিয়েল ৱেবছাইট মুকলি কৰা হৈছে www আপুনি মন কৰিব আপুনি নোট কৰি থব পাৰে www.slprb.assam.in পুনৰবাৰ জনাইছো www.slprb.assam.in এই ৱেবছাইটত গৈ আপুনি সহজতে আবেদন কৰিব পাৰিব আনাৰ ডাঙৰ খবৰ হৈছে এবাৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে 9টা ধাৰাত গোচৰ ৰুজু কৰা হৈছে এক্স হেণ্ডেল যোগে আৰক্ষী অধীক্ষক জিপি সিঙে এই ঘোষণা কৰিলে ডাঙৰ জাননী দিছে আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ অসমত ৰাহুল গান্ধীৰ ভাৰত জুৰু ন্যায় যাত্ৰা কাৰ্যসূচীৰ সময়ত গুৱাহাটীত আৰক্ষীৰ সৈতে কংগ্ৰেছ কৰ্মীৰ যি বাক বিতণ্ডা হৈছিলে যি সংঘৰ্ষ হৈছিলে সেই সন্দৰ্ভত গান্ধীৰ বিৰুদ্ধে অসম আৰক্ষীৰ তৰফৰ পৰা গোচৰ ৰুজু কৰা হৈছে ভাৰতীয় দণ্ডবিধিৰ 9টা ধাৰাত এজাহাৰ ৰুজু কৰা হৈছে ইয়াৰ ভিতৰত দাংগা অবৈধ সমাৱেশ আৰু অপৰাধমূলক ষড়যন্ত্ৰৰ অভিযোগ আছে কালি এই গোচৰটো অসম চিআইডিলৈ প্ৰেৰণ কৰা হৈছে অসম আৰক্ষীৰ অধীক্ষক জিপি সিঙে এক্স হেণ্ডেল যোগে এই কথা খুদৰি কৰিছে ঘটনাৰ সম্যক তদন্তৰ বাবে এখন SIT গঠন কৰা হৈছে বুলিও তেওঁ লগতে উল্লেখ কৰিছে লোকসভা নিৰ্বাচনৰ পিছত গ্ৰেপ্তাৰ হ'ব ৰাহুল গান্ধী বুধবাৰে সংবাদ মাধ্যমৰ সন্মুখত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে সাংবাদিকৰ আগত কয় যে তেওঁ যদি 3000 লোক আৰু 200 বাহন লৈ গুৱাহাটীত প্ৰৱেশ নকৰিলেহেঁতেন তেন্তে আমি সহজেই কল্পনা কৰিব পাৰোঁ যে পৰিস্থিতি কেনে হ'লহেঁতেন আন এটা খবৰ হৈছে গুৱাহাটীত কেইবাদিনো ধৰি এগৰাকী নাবালিকাক দলবদ্ধভাৱে অপকৰ্ম কৰা হৈছে আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীত এগৰাকী নাবালিকা শিশুৰ কেইবাদিন ধৰি অপকৰ্ম কৰাৰ খবৰ পোৱা গৈছে জানিব পৰা মতে গুৱাহাটীৰ চন্দ্ৰপুৰত অঞ্চলত সংঘটিত হৈছে এই ঘটনা চন্দ্ৰপুৰ অঞ্চলত সমীপৰ পৰা কিশোৰীগৰাকীক অপহৰণ কৰিছিল অভিযুক্তই আৰু তাৰ পিছতে আৰক্ষীয়ে তেওঁলোকৰ সন্ধান উলিওৱাৰ আগতে অভিযুক্ত তিনিজনে নাবালিকাগৰাকীক 4 দিন ধৰি যি অপকৰ্ম কৰিছে সেই অপকৰ্ম কৰাৰ অভিযোগ উত্থাপন হৈছে